আপোনাৰ বিজুলী বনত অকল এইটোৱে বা আছিলে নেকি দাদা আগতে এখন হৈছে চি চাৰ্ফ প্ৰফেচনেল এখন মানে এনেকুৱা হয় আচলতে নাচনীবিলাকৰ যিটো কণ্ঠ কণ্ঠৰ ওপৰত বেছ কৰি পিনি গগনাখনৰ স্কেলটো যদি মিলে তেতিয়া যাৰ যে নম্বৰটো অলপ বেছি হয় আমাৰ চিন স্বৰূপে গগৈ দলে এটা উপহাৰ হিচাপে দিয়ক আপুনি হয় গগৈ নহয় নহয় এটা এটা দিয়ক আমাৰ ভাল লাগিব হয় কিমান দাম আৰু এটা কথা আছে আমাৰ অসমীয়া এটা প্ৰবচন এটা আছে হাতী কিনিব পাৰিলেও শিকলৈ কিনিব পাৰিলে গগনাখনতকে মোৰ এতিয়া চুঙাটোৰ দামটো বেছি চুঙাটো মই 500 টকা দিব এইটো এটা বহুত ডাঙৰ দৃষ্টান্ত হ'ব আমাৰ MLA মহোদয়ে আপোনাৰ পৰা ক্ৰয় কৰিছে বৰ সৌভাগ্যৰ দিন আমাৰ আমাৰ অসমীয়া সংস্কৃতিৰ বাবে সৌভাগ্যৰ দিন ভগৱানে ধন্যবাদ।